নমস্কাৰ, মই modhusmita আপোনালোক সকলোকে লুক্স বুটিকলে স্বাগতম জনাইছোঁ। আজি এখিনি খুব ধুনীয়া পাৰ্টি ওয়্যাৰো হয় আৰু আপোনালোকে ধুনীয়াকৈ পূজাটো পিন্ধিব পৰা কাপোৰ কেইযোৰমান লৈ আহিছোঁ। আপোনালোকৰ যদি ভাল লাগে তেনেহ'লে স্ক্ৰীনশ্বটটো লৈ পেলাই আমালৈ পঠাব। যোৰহাট ডিষ্ট্ৰিক্টৰ ভিতৰত কভাৰ কৰিব পৰা এৰিয়া হ'লে কেছ অন ডেলিভাৰী ব্যৱস্থা আছে, নহ'লে DTDC থ্ৰুৱেদি কাপোৰ পঠিওৱা হ'ব। আজি মই প্ৰথমতে আৰম্ভ কৰিম খুব ধুনীয়া এম্ব্ৰইডাৰী কৰা হয়। আমাৰ যিটো মাৰ্চাৰাইজ কটন হয় সেই কটনটোৰ ওপৰত এম্ব্ৰইডাৰী কৰা হয়। খুব ধুনীয়া এযোৰ কাপোৰ। যদি আপোনালোকৰ ভাল লাগে তেনেহ'লে সোনকালে যোগাযোগ কৰিব। এযোৰ আছে চাওক ব্লেকত। এইটো ক'লা ৰংটো গৰমত অকণমান গৰম উঠে বুলি কয়, কিন্তু কাপোৰটো ইমানেই ছফ্ট হয় আপোনালোকে ৰংটো ক'লা যদিও আপোনালোকে পিন্ধিবলৈ অকণমানো অসুবিধা নাপায়। খুব ধুনীয়া কাপোৰ হয় এযোৰ। মই দেখুৱাই দিছোঁ। খুব চিম্পল, কিন্তু কাপোৰযোৰ খুবেই ধুনীয়া। যদি আপোনালোকৰ ভাল লাগে তেনেহ'লে সোনকালে যোগাযোগ কৰিব। আঁচলটোত চক চিম্পল হ'ব। এনেকৈ দহিখিনি কৰাই আছে। আঁচলটোত দুটা চাইডে এনেকৈ ডাঙৰকৈ দুটা ফুলৰ এম্ব্ৰইডাৰী কৰা হৈছে। এফালে আছে আৰু এফালে আছে। মাজৰ পজিশ্যনত এইটো আপোনাৰ এনেকুৱা ধৰণে এইটো ইয়াত থাকিব আৰু দুইটা চাইডে দুটা আঁচলত এনেকুৱা ধৰণে কাম কৰা থাকিব আৰু এইটো এনেকুৱা ধৰণে মাজত আহিব। এইখন হ'ব তাৰে মেখেলা। এইখন আহিব তাৰে মেখেলাখন। মেখেলাৰ দুইটা চাইডে এনেকৈ তিনিটাকৈ ডাঙৰ এম্ব্ৰইডাৰী এনেকুৱা এইখিনি ফুলৰ ডিজাইনত কৰা হৈছে। খুব ধুনীয়াকৈ কৰা হৈছে। এইখিনি এম্ব্ৰইডাৰী হয়। দুইটা চাইডে এনেকুৱা ধৰণেই থাকিব আৰু ব্লাউজৰ হাতত আপোনাৰ এনেকুৱা এটা চৰাই সতি ফুলৰ এনেকৈ ডিজাইন এটা এনেকুৱা হাতত আহিব। এনেকুৱা ধৰণে এইটো হাতত আহিব। যদি ভাল লাগিছে, ইউনিক কাপোৰ হয়। যদি ভাল লাগিছে তেনেহ'লে স্ক্ৰীনশ্বটটো লৈ পেলাই আমালৈ পঠাব। ইয়াৰ দাম হৈছে 3000। দহি কৰা আছে, ছাইডৰ পাৰি চিলাবলগীয়া নাই। অকল মেখেলাখন আৰু আপোনাৰ ব্লাউজটো ৰেডি কৰি ল'ব লাগিব। খুব ধুনীয়া কাপোৰ হয়। যদি ভাল লাগিছে তেনেহ'লে স্ক্ৰীনশ্বটটো লৈ পেলাই আমালৈ পঠাব। দামটো হৈছে 3000 টকা। আৰু আপোনালোকে যদি ভিডিঅ'ত চাবলৈ কাপোৰযোৰ অসুবিধা পাইছে তেনেহ'লে মোৰ লগত যোগাযোগ কৰিলে মই কাপোৰযোৰৰ ফটো হিচাপে আপোনালোকক দিব পাৰিম। আৰু এযোৰ আছে চাওক ৰেড কালাৰত আছে। এযোৰ আছে ৰেড কালাৰত, ৰঙা ৰঙত আছে। কাপোৰটো কিন্তু সাংঘাতিক ধুনীয়া কাপোৰ হয়। দহিখিনি কৰাই আছে, দেখিছেনে? দহিখিনি কৰা আছে মাল্টি কালাৰত। এনেকুৱা ধৰণে দুইটা চাইডে এনেকৈ ডিজাইন আছে। ফুলৰ ডিজাইনটো এনেকৈ দুটা চাইডে কৰা হৈছে। দুইফালে তেনেকুৱা ধৰণে ডিজাইনটো কৰা হৈছে। আৰু এইটো একেই হ'ব। এনেকুৱা ধৰণে ইয়াত পৰিব। এইটো গোটেই চাদৰখন প্লেইন থাকিব। ইয়াত পৰিব আৰু দুটা আঁচলত ফুল আছে আৰু এইটো পজিশ্যনত আপোনাৰ মাজত এনেকৈ ডিজাইন আহিব। আৰু বাকী মেখেলাখনত আপোনাৰ দুইটা চাইডে এনেকৈ ডাঙৰকৈ ডিজাইনটো কৰা হৈছে। ধুনীয়া কাপোৰ হয়, দেখিছেনে? খুব ধুনীয়া ছফ্ট কাপোৰ হয়। দুটা চাইডে এনেকুৱা ধৰণেই থাকিব। আৰু এইটো আহিব চব তাতে ব্লাউজৰ হাতত এইটো ডিজাইন আহিব। এইটো আপোনালোকে ইয়াত এনেকৈ খুব ধুনীয়াকৈ আহিব ডিজাইনটো। যদি ভাল লাগিছে তেনেহ'লে স্ক্ৰীনশ্বটটো লৈ পেলাই আমালৈ পঠাব। ইয়াৰ দাম হৈছে 3000 টকা। খুব ধুনীয়া কাপোৰ হয়। আপোনালোকে ফটো হিচাপে চালে মই পঠিয়াই দিব পাৰিম। আৰু এযোৰ দেখুৱাওঁ চাওক কেঁচাপাত কটনত। কেঁচাপাত কটন য়েল্ল' কালাৰত আছে। ব্লু কালাৰ ফুল বাচিছে। এইটো আহিব চাওক আঁচলটো। এইটো থাকিব আঁচলটো আৰু গোটেই গাতে এনেকৈ সৰুকৈ ফুলখিনি বাচিছে। খুব ধুনীয়া কাপোৰ হয় কেঁচাপাত কটন। এইখন আহিব তাৰে মেখেলাখন। এইখন থাকিব চাওক তাৰে মেখেলাখন। এইখিনি আহিব তাৰে ছাইডৰ পাৰিখিনি। ব্লাউজটো চিম্পল হ'ব। তাতে
এনেকুৱা এটা পাৰি থাকিব ব্লাউজটো চিম্পল হ'ব তাতে এনেকুৱা এটা পাৰি থাকিব যদি ভাল লাগিছে তেনেহলে স্ক্ৰিনশ্বটটো লৈ পেলাই আমালৈ পঠাব ইয়াৰ দাম হৈছে 3400 3400 টকা যদি ভাল লাগিছে তেনেহলে স্ক্ৰিনশ্বটটো লৈ পেলাই আমালৈ পঠাব আৰু এযোৰ দেখুৱাও কেঁচাপাত কটনতে খুব হেভি কাপোৰ এযোৰ খুব ধুনীয়া কালাৰ হয় মাল্টি কালাৰ গুটেই কামখিনি কৰিছে দেখিছেনে গুটেই ডাঙৰ ডাঙৰকৈ গুটেই কাপোৰযোৰত এনেকুৱা ধৰণে ফুলখিনি বাচিছে খুব ধুনীয়া কাপোৰ হয় এযোৰ গোল্ডেন য়েল্লো হয় যদি ভাল লাগিছে তেনেহলে স্ক্ৰিনশ্বটটো লৈ পেলাই আমালৈ পঠাব এযোৰ দাম হৈছে 3600 3600 টকা আৰু এযোৰ দেখিছেনে চাদৰ মেখেলাখনো যথেষ্ট ওপৰলৈকে ফুলখিনি বসা হৈছে অকল এখন জেগাহে খালি আছে ইয়ালৈকে ফুলখিনি বসা হৈছে খুব ধুনীয়া এযোৰ পাৰ্টি ওৱেৰ কাপোৰ হয় পূজাটো পিন্ধিব পাৰে যদি ভাল লাগিছে তেনেহলে স্ক্ৰিনশ্বটটো লৈ পেলাই আমালৈ পঠাব এইখিনি আহিব সব তাৰে সাইডৰ পাৰিখিনি ব্লাউজটো সিম্পল হ'ব তাতে এটা এনেকুৱা পাৰি থাকিব এযোৰ হৈছে কেঁচাপাত কটন দাম হৈছে 3600 টকা যদি ভাল লাগিছে তেনেহলে স্ক্ৰিনশ্বটটো লৈ পেলাই আমালৈ পঠাব এযোৰ দেখুৱাও আপোনাৰ নুনি কটন কাপোৰ হয় এযোৰ মেৰুন কালাৰত আছে আৰু বগা ৰঙৰ সূতাৰে ফুলখিনি বাচিছে এটো আহিব সব আসলৰ মাজত এনেকে বগাত বেবি পিংক মিনা কৰিছে এটো বেবি পিংক মিনা কৰিছে আৰু গুটেই চাদৰখনতে এনেকে ফুলখিনি বসা হৈছে গুটেই চাদৰখনতে এনেকুৱা ধৰণে ফুলখিনি বসা হৈছে নুনি কটনৰ জোৰা হয় এটো যদি ভাল লাগিছে তেনেহলে স্ক্ৰিনশ্বট ল'ব আৰু আমালৈ পঠাব সোনকালে যিসকলে সোনকালে ফাৰ্স্ট বুকিং কৰিব তেওঁলোকে কাপোৰ পাব এখন আহিব সব মেখেলাখন খুব ধুনীয়া কাপোৰ হয় এইখিনি আহিব তাৰে সাইডৰ পাৰিখিনি ব্লাউজটো সিম্পল থাকিব তাতে এনেকুৱা এটা পাৰি থাকিব যদি ভাল লাগিছে তেনেহলে স্ক্ৰিনশ্বটটো লৈ পেলাই আমালৈ পঠাব ইয়াৰ দাম হৈছে 2150 টকা ইয়াৰ দাম হৈছে 2150 টকা নুনি কটন হয় এটো হৈছে নুনি কটন এটো অলপ মুগা টাইপ কালাৰত আছে অলপ পহু কালাৰ টাইপৰ কাপোৰযোৰ মুগাতকৈ অকণমান ডাঠ ৰঙৰ হ'ব এটো সব এটো আহিব তাৰে আসলটো পিংক ব্লেক আৰু হোৱাইট সূতাৰে ফুলখিনি বাচিছে আৰু গুটেই গাতে এনেকুৱা ধৰণে পিংক আৰু ব্লেকে ফুলখিনি বাচিছে এযোৰ খুব ধুনীয়া কাপোৰ এইখিনি আহিব সব তাৰে সাইডৰ পাৰিখিনি এইবিলাক গৰমত পিন্ধিবলৈ খুবেই আৰাম যিসকলে নুনি কটন পিন্ধিছে নিশ্চয় আপোনালোকে গমেই পাব এইখন আহিব সব তাৰে মেখেলাখন আৰু এটো সব ব্লাউজৰ ডিজাইন থাকিব এটো থাকিব ব্লাউজৰ হাতত ডিজাইন যদি ভাল লাগিছে তেনেহলে স্ক্ৰিনশ্বটটো লৈ পেলাই আমালৈ পঠাব ইয়াৰ দাম হৈছে 2150 টকা আৰু এযোৰ দেখুৱা এযোৰ বেবি পিংকত আছে এযোৰ আছে বেবি পিংকত ব্লেক আৰু ৰাণী পিংক খুব ধুনীয়া এযোৰ কাপোৰ হয় নিশ্চয় ধৰিব পাৰিছে এটো অলপমান গছা ডিজাইনত আছে আৰু মাজত এনেকে সৰুকে ফুলখিনি বসা হৈছে এইখিনি আহিব সাইডৰ পাৰিখিনি যদি ভাল লাগিছে তেনেহলে স্ক্ৰিনশ্বটটো লৈ পেলাই আমালৈ পঠাব দাম হৈছে ইয়াৰো 2150 টকা এখন আহিব সব তাৰে মেখেলাখন আৰু এটো সিম্পলত হ'ব ব্লাউজটো সিম্পল হ'ব তাতে এনেকুৱা এটা পাৰি থাকিব যদি ভাল লাগিছে তেনেহলে স্ক্ৰিনশ্বটটো লৈ পেলাই আমালৈ পঠাব মই খুব কম কাপোৰ লৈ পেলাই আপোনালোকৰ ওচৰলৈ আহো ইয়াৰ ভিতৰতে যদি আপোনালোকৰ মন পছন্দৰ কাপোৰ থাকে তেনেহলে আমাৰ লগত যোগাযোগ কৰিব আৰু যিসকলে মোৰ নতুনকৈ ভিডিঅ' চাইছে তেওঁলোকলৈ মই মধুস্মিতা শইকীয়াই লুক্স বুটিকলৈ স্বাগতম জনাইছোঁ আৰু এটা অনুৰোধ কৰিম আপোনালোকে যিসকলে নতুনকৈ মোৰ পৰা কাপোৰ সংগ্ৰহ কৰিছে আৰু পূজা বুলি আপোনালোকক যে মই এটা সৰু গিফট দিছোঁ গিফটটো কেনেকুৱা পাইছে আৰু মোৰ কাপোৰৰ কোৱালিটি কেনেকুৱা পাইছে প্লিজ এটা কমেন্ট কৰি জনাবলৈ নাপাহৰিব আৰু মোৰ
যদি কাপোৰৰ কালেকশ্যন আপোনালোকৰ ভাল লাগিছে তেনেহ'লে প্লিজ মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰিব, লাইক, কমেণ্ট আৰু শ্বেয়াৰ কৰিব বুলি আশা কৰিলোঁ। আহি থকা দিনত আপোনালোকলৈ মই খুব ধুনীয়া ধুনীয়া কাপোৰ লৈ পেলাই আহিম। আশা কৰিছোঁ আপোনালোকে সহযোগ কৰিব। তেনেহ'লে মই মধুস্মিতা শইকীয়াই আপোনালোক সকলোকে লুক্স বুটিকলৈ স্বাগতম জনাই আজিৰ ভিডিঅ'টো ইমানতে সমাপ্ত কৰিছোঁ। ধন্যবাদ।